हेलो फ्रेंड्स আজি মই আপোনালোকৰ ওচৰলৈ সেৱাই ৰেচিপি এটা লৈ আহিছো বহুতো ভিউয়াৰ্সে মোলৈ ৰিকুৱেষ্ট পঠাইছিল যে মই ব্ৰেকফাষ্ট ৰেচিপি বা সৰু লৰা ছোৱালীৰ টিফিন ৰেচিপি দিব লাগে গতিকে এই ৰেচিপিটো আপুনি ঠিক তেনেকুৱা ধৰণে ল'ব পাৰে আমি সকলোৱে গাখীৰত বনাই মিঠা সেৱাই খাই পাইছো কিন্তু মই আজি আপোনালোকক নিমখীয়া সেৱাই কেনেদৰে বনাই তাক দেখাবলৈ গৈ আছো এই ৰেচিপিটোক আপুনি সেৱাই পুলাও বা সেৱাই উপমা বুলিও ক'ব পাৰে তেন্তে আহকচোন চাও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব সেৱাই পোলাও বা নিমখীয়া সেৱাইৰ বাবে মই মোটা এনেকুৱা ধৰণৰ ডাঙৰ কাপেৰে আধা কাপ সেৱাই লৈ লৈছো আপুনি ইয়াতে মিহি যেটো সেৱাই পায় সেই সেৱাইটো ইউজ নকৰিব ইয়াতে ডাঙৰ পিয়াজ এটা মই দীঘলে কাটি লৈছো ইয়াৰে পিছত আলু মই এটা কাপৰ 3 ভাগৰ এভাগ লৈছো সৰু সৰুকৈ কাটি লৈছো ঠিক সমান পৰিমাণে গুটে মই গাজৰ আলু বিন লৈ লৈছো গাজৰো মই সৰু সৰুকৈ সমান পৰিমাণে কাটি লৈছো বিনু মই সমান পৰিমাণে এটা কাপৰ 3 ভাগৰ এভাগ সৰু সৰুকৈ কাটি লৈছো নৰসিংহৰ পাত অকনমান লৈছো সৰু চামুচেৰে 2-3 চামুচ আৰু ইয়াৰে পিছত অকনমান ধনিয়া কাটি লৈছো সৰু চামুচেৰে 2 চামুচ দুটা কেঁচা জলকীয়া লৈছো আৰু অকনমান কাজু লৈছো ইয়াতে আপুনি কিচমিচ ল'ব পাৰে বিলাহী লৈছো এটা ডাঙৰ বিলাহী সৰু সৰুকৈ কাটি লৈছো ইয়াৰে পিছত মই 3-4 চামুচ সৰু চামুচেৰে তেল লৈছো আপুনি যদি তেলৰ হৰণি বাটাৰ বা ঘি ইউজ কৰে তেতিয়া বেছি ভাল হ'ব হালধিৰ গুৰি লৈছো আধা চামুচ সৰু চামুচেৰে আপুনি আৰু নিমখটো সোৱাদ অনুযায়ী ল'ব ইয়াতে গোটা জিৰা বা সৰিয়হৰ গুটিও আপুনি ইউজ কৰিব পাৰে প্ৰথমতে মই কেৰাহীটো অকনমান গৰম হোৱাৰ পিছত ইয়াতে সেৱাইখিনি দি দিছো কিছুমানে তেলত সেৱাইখিনি বা বাটাৰ বা ঘিত ভাজি লয় মই ইয়াতে ঘি বা বাটাৰত ভাজি লোৱা নাই গেছৰ ফ্লেমটো মিডিয়াম টু লো ৰাখি কন্টিনিউয়াছলি এনেদৰে লৰাই যেতিয়ালৈকে ব্ৰাউন কালাৰ নহয় সেৱাইখিনি ঠিক এনেকুৱা কালাৰৰ 3 মিনিটৰ কাৰণে ভাজি ল'ব 3 মিনিট মান পিছত এনেকুৱা কালাৰ যেতিয়া হ'ব সেৱাইখিনি প্লেট এখনত উলিয়াই ল'ব মই সেৱাইখিনি উলিয়াই লৈছো আৰু পুনৰ সেই একেখন কেৰাহীতে তেলখিনি দি দিম গোটেইখিনি তেল দি দিব আৰু তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে যিখিনি কাটি ৰখা পিয়াজ আছিল পিয়াজখিনি দি দিছো নৰসিংহৰ পাতখিনিও একেলগতে দি দিছো আৰু এইখিনি ভালদৰে লৰাই মিডিয়াম ফ্লেমত 2-3 মিনিট সময়ৰ কাৰণে ভাজি ল'ব 2-3 মিনিট পিছত যেতিয়া পিয়াজৰ কালাৰটো চেঞ্জ হৈ পৰিব পিয়াজখিনি ভাজি উঠিব তেতিয়া ইয়াতে আমি যিখিনি কাটি ৰখা গোটেইখিনি জলকীয়া গাজৰ আলু আৰু বিন এই গোটেইখিনি বস্তু একেলগতে দি ল'ব ইয়াতে আপুনি যদি মটৰ দিব পাৰে গ্ৰীণ মটৰটো বেছি ভাল হয় কিন্তু এইটো মটৰৰ সিজন নহয় কাৰণে মটৰটো পোৱা নাযায় গতিকে দিব পৰা নাই আৰু এইখিনিও ঢাকনি দি আপুনি 2-3 মিনিট সময় মিডিয়াম ফ্লেমত ৰাখি দিব 2-3 মিনিট পিছত ঢাকনিখন গুচাই এবাৰ মিক্স কৰি ল'ব এতিয়া ইয়াতে হালধিৰ গুৰিখিনি দি দিম হালধিৰ গুৰিখিনি আপুনি পিছতো দিব পাৰে কিন্তু মই আগতে দি দিছো বা ইয়াতে আপুনি যদি সৰু লৰা ছোৱালীক নিদিয়ে ধনিয়াৰ গুৰি আৰু জিৰাৰ গুৰিও দি দিব পাৰে আৰু প্ৰথমতে তেলত আপুনি অকনমান সৰিয়হ গুটিও দি দিব পাৰে এতিয়া বিলাহীখিনি দি দিছো আৰু বিলাহীখিনি দিয়াৰ পিছতে নিমখখিনি দি দিছো যাতে সোনকালে বিলাহীখিনি ভালদৰে সিজি উঠে এবাৰ ভালদৰে মিক্স কৰি লৈ এইখিনি পুনৰ ঢাকনি দি 2-3 মিনিট সময় বিলাহীখিনি সিজি উঠাৰ বাবে মিডিয়াম ফ্লেমত ৰাখি দিম 2-3 মিনিট পিছত ঢাকনিখন গুচাই এবাৰ ভালদৰে মিক্স কৰি ল'ব গোটেইখিনি আৰু বিলাহীখিনি ঠিক এনেদৰে অকনমান দি দিব এতিয়া ইয়াতে যিখিনি আমি আগতে ভাজি ৰাখিছিলো সেৱাইখিনি দি দিছো আৰু সেৱাইখিনি দিয়াৰ পিছত সাৱধানে লৰাব যাতে সেৱাইখিনি ভাঙি নাযায় কেইছেকেণ্ডমান এনেদৰে মিক্স কৰি দিয়াৰ পিছত উতলা গৰম পানী মই দিম এটা মনত ৰাখিব যদি ইয়াতে আধা কাপ সেৱাই লয় তেতিয়া হলে সেই কাপটোৰে আপুনি 1 কাপ উতলা গৰম পানী দিব ইয়াতে আপুনি ঠাণ্ডা পানী একেবাৰে ইউজ নকৰিব গৰম পানী দিব যদি আপুনি ঠাণ্ডা পানী ইউজ কৰে তেতিয়া হলে সেৱাইটো ভালদৰে নবনিব মানে সেউটি এটা হৈ নাথাকিব মিহলি হৈ যাব গুটে সবজিখিনি লগত এতিয়া মই ইয়াতে কাজুখিনি দি দিছো কাজুখিনি আপুনি প্ৰথমতে ভালদৰে ফ্ৰাই কৰি লৈও দি দিব পাৰে মই একেবাৰে হেখত দি দিছো
অকণমান লৰাই দিছোঁ কাজুখিনি আৰু এতিয়া মিডিয়াম ফ্লেমত পুনৰ ঢাকনি দি মই 6 পৰা 7 মিনিট সময় ৰাখি দিম মাজতে এবাৰ চেক কৰি ল'ব 6-7 মিনিটমান পিছত গোটেই পানীখিনি নোহোৱা হৈ গৈছে আপোনাৰ যদি ননষ্টিক কেৰাহী নহয় তেতিয়াহ'লে মাজতে এবাৰ বা দুবাৰ চেক কৰি ল'ব যাতে কেৰাহীৰ তলিত লাগি নাযায় মিডিয়াম টু লো ফ্লেমত এনেদৰে মই 7 মিনিট সময় ৰখাৰ পিছত গোটেই পানীখিনি নোহোৱা হৈ গৈছে এবাৰ মই অকণমান চেক কৰি লৈছোঁ ভালদৰে সিজি উঠিছে সেৱৈখিনি যেতিয়া ভালদৰে সিজি উঠিব তেতিয়া গেছৰ ফ্লেমটো লো ৰাখিব আৰু লো ফ্লেমত ধনিয়াখিনি দি দিব ধনিয়াখিনি দি এবাৰ পুনৰ মিক্স কৰি ল'ব আৰু মিক্স কৰি আপুনি গেছটো অফ কৰি দিব যদি আপোনাৰ সেৱৈখিনি অকণমান সিজিব বাকি আছে পুনৰ অকণমান পানী ছটিয়াই আপুনি 1-2 মিনিট সময় ৰাখি দিব এতিয়া মই গেছটো অফ কৰি ঢাকনিখন দি ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ ঠাণ্ডা হোৱাৰ পিছত মই সেৱৈখিনি অকণমান প্লেট এখনত উলিয়াই সাৰ্ভ কৰি ল'ম সেৱৈ নিমখীয়া বা সেৱৈ পোলাও বা সেৱৈ উপমা যি বুলি কয় এনেদৰে আপুনি ল'ৰা ছোৱালীক টিফিন হিচাপে দিব পাৰে ব্ৰেকফাষ্ট হিচাপে ল'ব পাৰে আৰু আপুনি গধূলি টাইমতো পৰিবেশন কৰিব পাৰে মই এই ৰেচিপিটো একেবাৰে মছলা নিদিয়াকৈ আদা নহৰু নিদিয়াকৈ বনাইছোঁ একেবাৰে সহজতে বনাইছোঁ আপুনি যদি বিচাৰে ডাঙৰৰ কাৰণে বনাইছে তেতিয়াহ'লে অকণমান আদা নহৰু সৰু সৰুকৈ কুটিও দি দিব পাৰে বহুতে টেষ্টি হয় এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ